এইবিলাক সব ফ্ৰিজ গৰমৰ দিনত বহুত ব্যৱহাৰ হয় ফ্ৰিজ সব ফ্ৰিজ কিমান ষ্টক চাইছে ইয়াতে আপোনালোকে জিৰ' ডাউন পেমেণ্টতো নিব পাৰিব আপোনাৰ হাতত পইচা নাই বোলে 1 টকাও নাই মোৰ ফ্ৰিজ লাগে ঘৰত আপোনালোকে পাৰিব নিবলৈ যদি আপোনাৰ সিভিল ভাল হাতত পইচা কম থাকিলেও আপোনালোকে ফ্ৰিজ নিব পাৰিব 2 পাট্টা হওক 3 পাট্টা হওক নামি দামি ফ্ৰিজবোৰ নিব পাৰিব কেমেৰালৈ অলপ আগুৱাই হওক চাওক কিমান ষ্টক চাওক আপোনালোকে ইয়াতে ফ্ৰিজৰ একদম ভৰপুৰ ষ্টক ৱাশ্বিং মেচিনৰ ভৰপুৰ ষ্টক আৰু এই উপস্থাপন মই আগবঢ়াই আছো মৈৰাবাৰীৰ পৰা গাড়ীৰ ষ্টক বহুত দেখাইছো সেকেন্ড হ্যান্ড গাড়ী সেকেন্ড হ্যান্ড বাইক নতুন গাড়ী বহুত দেখাইছো যেহেতু গৰমৰ দিন আহি গ'ল এতিয়া আপোনালোকক ফ্ৰিজ দেখুৱাম ৱাশ্বিং মেচিন দেখুৱাম টিভি দেখুৱাম এসি দেখুৱাম কেৱল মৈৰাবাৰীত যে ভিডিঅ' বনাইছো যে আপোনালোকে নিব পাৰিব মৈৰাবাৰীৰ ওচৰ চুবুৰীয়াই নিব পাৰিব তেনেকুৱা নহয় গোটেই মৰিগাঁও জিলাৰ বা নগাঁও জিলাৰ পৰা আপোনালোকে আহি নিব পাৰিব EMI ৰ জৰিয়তে 1 টকা নিদিয়াকৈ আপোনালোকে নিব পাৰিব যদিহে আপোনাৰ সিভিল 700 এবভ থাকে 700 ওপৰত থাকে বা মাইনাছ থাকে যে কোনোদিনা কোনো লোন লোৱা নাই অৰ্থাৎ -1 আছে তেতিয়াহ'লে আপোনালোকে নিব পাৰিব কোনোদিনা কোনো লোনেই লোৱা নাই আপোনাৰ একাউণ্টত তেতিয়াহ'লে আপোনালোকে নিব পাৰিব ফাইনান্সৰ এৰিয়াটো ক'ত হয় অনলি মৰিগাঁও জিলা নে নগাঁও জিলাৰ পৰা আহিলেও হ'ব নগাঁও জিলাৰ পৰা আহিলেও হ'ব নগাঁও জিলাৰ পৰা আহিলেও হ'ব নগাঁও জিলাৰ যিকোনো স্থানৰ পৰা আহিলেও হ'ব মৰিগাঁও জিলাৰ যিকোনো স্থানৰ পৰা আহিলেও হ'ব তাৰ বাহিৰৰ পৰা আহিলেও হ'ব জানো হ'ব অসমৰ যিকোনো প্ৰান্তৰ পৰা আহিলে হ'ব ফাইনান্স হৈ যাব আচ্ছা অসমৰ যিকোনো প্ৰান্তৰ পৰা আপুনি আহিলেও হৈ যাব মানে তেওঁলোকে এটো চাওক আপোনালোকৰ তো এটো হোলসেলাৰ নহয় নে ৰিটেইলাৰ হোলসেলো হয় কোনোবাই যদি আপোনালোকৰ পৰা ফ্ৰিজ ডাইৰেক্ট নিজৰ শ্বৰুমৰ কাৰণে কিনিব বিচাৰে হোলসেল প্ৰাইচ কিনিব পাৰিব হোলসেল দিব আপোনালোকে এটো নভাইব যে ৰিটেইল অকল মই ভিডিঅ'টো বনাই আছো তেওঁলোক হোলসেলাৰ হয় ইয়াৰ পৰা ফ্ৰিজ বিভিন্ন প্ৰান্তত বিভিন্ন দোকানত যায় বিক্ৰীৰ বাবে গতিকে আপোনালোকেও নিব পাৰিব আৰু যেটো ডিসপ্লেত দাম কোৱা হৈছে এই দামটো কেৱল ৰিটেইলৰ সকলৰ কাৰণে হোলসেল সকল এনেকা দামেই পাব যে নি পেলাই আপুনি 2 পইচা ইনকাম কৰিব পাৰে হয়নে হেতু দামে আপোনাক লগাব আনৰ পৰা আনোতে যিমান টকা লয় সেই টকাই আপোনাৰ পৰা ল'ব এগৰাকী স্বত্বাধিকাৰী আছে গতিকে বহুত ষ্টক মই কেতিয়া এনে ধৰণৰ ষ্টকৰতে ভিডিঅ' আগবঢ়োৱা নাই গতিকে এটা মডেল এবাৰেই কম ঠিক আছে এটা মডেল এবাৰেই দাম জনাম ডাবল নজনাও আমি আৰম্ভ কৰিম একদম কম দামত কিমান টকাৰ পৰা ফ্ৰিজ আৰম্ভ একদম কম দামত 12000 টকা লৈকে পাব 12000 টকাৰ পৰা আৰম্ভ আপ টু কিমান টকা লৈকে আপ টু আপুনি যিমান লৈকে ল'ব বিচাৰে যিমান লৈকে মানে 1 লাখ লৈকে আছে 1 লাখ লৈকে হ'ব আচ্ছা গতিকে মই ইতিমধ্যে কৈছো যে জিৰ' ডাউন পেমেন্টত নিব পাৰিব যদি কোনো দিনা লোন লোৱা নাই মাইনাস হৈ আছে সেইজনো নিব পাৰিব বা 700 এবভ সিভিল আছে সেইজনো 1 টকা নিদিয়াকৈও লোন কৰাই নিব পাৰিব হয় গতিকে আপোনাৰ হাতত যে টকা থাকিব লাগিব ফ্ৰিজ টিভি ৱাশ্বিং মেচিন এসি ল'বলৈ তেনেকা নহয় আপুনি আহি ইয়াতে চেক কৰাই ল'ব পাৰে যদি আপুনি জিৰ' ডাউন পেমেন্টত বা অলপ টকা দি হলো আপুনি নিব পাৰে জিৰ' ডাউন পেমেন্ট বুলি ক'লে তো 1 টকা দিব নালাগে যদি সিভিল ভাল আৰু যদি আপোনালোকে 30% 20% সিভিল অনুযায়ী পইচাটো জমা দিব লাগিব হয়নে গতিকে আমি আৰম্ভ কৰো ক'ৰ পৰা আৰম্ভ কৰিম যেহেতু ফ্ৰিজৰ একদম খেতি কৰি ৰাখিছে আপুনি ইয়াতে ফ্ৰিজৰ খেতি ঠিক আছে ইয়াৰ পৰা আৰম্ভ কৰো এটো 20 বছৰ ওয়াৰেন্টি থকা এটা ফ্ৰিজ স্যামসাঙৰ 20 বছৰ ওয়াৰেন্টি থকা এটো কিমান প্ৰাইস আছে এটো আপোনাৰ আছে 16500 টকা 16500 কিমান লিটাৰ এটো আপোনাৰ 183 লিটাৰ আচ্ছা ভিতৰত খুলি দেখাই দিও এটা চাওক আপোনালোকে সেকেন্ড হ্যান্ড গাড়ী দেখুৱা নাই যে ডিকি বনেট খুলি দেখুৱাইছো তেনেকুৱা নহয় এটো ফ্ৰিজ হয় নতুন ফ্ৰিজ ঠিক আছে এতিয়া এটো দেখাইছো এটো এলজি হয় এটো এলজি কিমান লিটাৰ এটো আপুনি এলজি 201 লিটাৰ এক পাট্টা হয় ন হয় আচ্ছা উইথ 5 স্টার রেটিং আচ্ছা প্রাইস আপোনাৰ 19000 19000 টকাৰ ফ্ৰিজ দেখুৱাইছো এয়া চাওক আপোনালোকে ঠিক আছে এটো দেখাই আছো এটো গডৰেজৰ এটো এটা আছে আপোনাৰ গডৰেজৰ বেষ্ট মডেল আপোনাৰ 2024 মডেল 1 স্টাৰ হয় 13500 টকা আচ্ছা 10 ইয়াৰ ওয়ারেন্টি না 10 ইয়াৰ ওয়ারেন্টি 13500 টকা না এয়া চাওক আপোনালোকে আৰু এটো এটা আকৌ নতুন আহিছে আপোনাৰ 3 স্টাৰ গডৰেজৰ উইথ বেস স্ট্যান্ড ড্ৰয়াৰ তলত আকৌ আপুনি কিবা সবজি কিবা আপোনাৰ আলু পিয়াজ সব ৰাখিব পাৰিব আচ্ছা আকৌ ইনভাৰ্টাৰ টেকনলজি মই যদি ধৰি লওক কাৰেন্ট গুচি গল আপুনি 8 ঘণ্টাৰ কাৰণে ইনভাৰ্টাৰত লগাই দিব পাৰিব আচ্ছা ইনভাৰ্টাৰটো চলি থাকিব আচ্ছা ঠিক আছে প্রাইস আপোনাৰ এটো 16000 টকা 16000 টকা না আচ্ছা ঠিক আছে নেক্সট এটো এলজি 5 স্টাৰ আপোনাৰ 185 লিটাৰ ইনভাৰ্টাৰ মডেল প্লাস আপোনাৰ ঘৰত ডাঙৰ সোলাৰ থাকিলে সোলাৰ দিয়ে চলাব পাৰিব ওকে
প্রাইস কোনো স্টেবিলাইজার না লাগে হুম হুম 17,000 টাকা 17,000 টকা না 5 স্টার রেটিং 5 ষ্টাৰ ৰেটিং ঠিক আছে এইবিলাক আপোনালোকে দামসমূহ এইকাৰণে জনাই আছোঁ যিহেতু আপোনালোকে EMI-ত নিলেও এই দামটোৱে দিব লাগিব যদি আপুনি কেছ নিয়ে কেছত নিব পাৰে এইটোতো দেখালোই এইটো এটা মডেল আছে এইটো দেখাও এইটো কি মডেল LG এইটো আপোনাৰ LG 5 স্টাৰ নিউ মডেল 2024 কালাৰ হুম উইথ তাকো আপুনি ড্ৰয়াৰ পাব তলত হুম উইথ ডয়াৰ দুই পাৰ্টটা নহয় কিন্তু ডয়াৰ আছে উইথ ড্ৰয়াৰ আছে আপোনাৰ প্ৰাইচ কিমান ইয়াৰ প্ৰাইস 17,000 কিমান লিটাৰ 185 লিটাৰ 185 লিটাৰৰ ফ্ৰিজ ঠিক আছে নেক্সট এইকেইটাতো একেই হয় এইটো স্যামসাঙৰ এটা আছে এইটো কিমান লিটাৰ হয় এইটো আপোনাৰ 5 স্টাৰ ৰেটিং 5 ষ্টাৰ ৰেটিং 183 লিটাৰ 183 লিটাৰ লিটাৰ ঠিক আছে ইয়াৰ প্ৰাইচ কিমান এটা আপোনাৰ 17,000 টাকা আহিব এইটো ইনভাৰ্টাৰ না ইনভাৰ্টাৰ টেকনলজি আচ্ছা কারেন্ট মানে এইটো কম্বো ইনভাৰ্টাৰ প্লাস কারেন্ট চলাব পাৰিব ঠিক আছে নেক্সট আৰু দেখাইছো এইটো এটা নতুন মডেল না হয় নিউ কালাৰ এইবিলাক উইথ ড্ৰয়াৰ থাকিব আপোনাৰ আচ্ছা ফ্ৰিজৰ লগত আচ্ছা ড্ৰয়াৰ ড্ৰয়াৰ থাকিব ষ্টেপ বেলেগ একো ষ্টেপ নালাগে আচ্ছা আচ্ছা ঠিক আছে আৰু দেখুৱাই আছো আৰু আছে এইটো এটা মডেল আছে এইটো এটা LG নিউ মডেল এইটো দেখুৱা নাই ন এইটো কিমান লিটাৰ এইটো 201 লিটাৰ 201 লিটাৰ 4 স্টাৰ ৰেটিং উইথ ড্ৰয়াৰ হুম এইটো আহি যাব আপোনাৰ 18,500 টকা 18,500 টকা না 18,500 টকাত আপোনালোকে নিব পাৰি আছে 4 ষ্টাৰ ৰেটিং উইথ ড্ৰয়াৰ আপুনি কেছো কৰিব পাৰে বা আপোনালোকে ফাইনান্স কৰিব বিচাৰে ফাইনান্স কৰিব পাৰিব আচ্ছা এইটো কি ইয়াতে ডিসপ্লেত শো কৰে না এইটো ডিসপ্লে মডেল ভিতৰৰ সব আপোনাৰ ডিজিটাল টেকনলজি ওকে এইটো আপুনি ইয়াৰ পৰা আপুনি ভলিউমটো কমাব পাৰিব বঢ়াব পাৰিব ইয়াৰ পৰা প্লাছ ডিফ্ৰষ্ট কৰিব পাৰিব যদি বৰফ হৈ যায় ভিতৰত আপুনি বৰফ গলাব পাৰিব আৰু আচ্ছা আচ্ছা মানে অলপ গৰমো হয় আৰু এটা টেকনলজি আছে আপোনাৰ এইটো মডেলত স্যামসাং 3 স্টাৰ হয় আপুনি দহি বনাব পাৰিব এইটো দৈ কাট মাইষ্ট্ৰো এটা বাটি থাকিব মেচিন আছে তাতে দহি বনাব 1 লিটাৰ দহি বনাব পাৰিব ডাইৰেক্ট দৈ বনাব পৰা যায় না ওয়াও এইটো টেকনলজি আছে এইটো এনে প্ৰাইস আপোনাৰ 22,000 টকা গাখীৰ থৈ দিলে দৈ হৈ যায় দৈ হৈ যাব আচ্ছা আচ্ছা এইটো কিমান প্ৰাইস এইটো আপোনাৰ বৰ্তমান প্ৰাইস আছে 22,000 টকা 22,000 যদি কোনোবা ভিডিঅটো চাই এলে আহে মই তেওঁলোকক 19,500 টকা দি দিম 19,500 টকা 22,000 টকাৰ পৰা ডাইৰেক্ট ডিসকাউন্ট একেই হয় এই দুটা মডেল গতিকে দুটা মডেলত সময় নকৰো এইকিটা মডেল সব একেই হয় চাওক আপোনালোকে এইকিটা মডেল গতিকে এটা মডেল আমি এবাৰেই দেখুৱাম এইটো এটা মডেল আছে গডৰেজৰ 10 বছৰৰ ওয়াৰেন্টি এইটো কিমান লিটাৰৰ হয় এইটো 180 লিটাৰ 180 লিটাৰ 180 লিটাৰৰ চাওক আপোনালোকে গডৰেজৰ প্ৰাইস কিমান এইটো প্ৰাইস 13,000 টকা 13,000 টকা আৰু গডৰেজৰ এইটো এইটো 13,500 টকা 180 লিটাৰ আচ্ছা আচ্ছা এইটো 3 স্টাৰ ৰেটিং 3 স্টাৰ ৰেটিং ঠিক আছে এইটো প্ৰাইস কিমান 13,500 টকা 13,500 টকা না ঠিক আছে আৰু আছে গডৰেজৰ এইটো এটা আছে এইটো দেখুৱা নাই নে কি এইটো নিউ মডেল আহিছে আপোনাৰ 180 লিটাৰ আচ্ছা প্ৰাইস কিমান প্ৰাইস হ'ব 14,000 আচ্ছা গডৰেজৰ আৰু এটা দেখুৱাই আছো দুই পাট্টা এইটো তলৰটো কি ড্ৰয়াৰ না ডাবল ড্ৰয়াৰ এইটো আপোনাৰ ট্ৰিপল ড্ৰয়াৰ বুলি কয় নতুন টেকনলজি ইটস ডিউ বুলি কয় এইটো ওপৰত এক পাৰ্ট থাকিব তলত আৰু এটা পাৰ্ট আছে আকৌ এটা তলত বেস ষ্টেণ্ড বুলি আছে ড্ৰয়াৰ বুলি এটা আছে তিনটা পাৰ্ট থাকিব আপোনাৰ তিনটা পাৰ্টত আছে আচ্ছা ঠিক আছে এইটো সব আপোনালোকে ধুনীয়া টেকনলজি গডৰেজৰ আপোনালোকক দেখুৱাই আছো এইটো প্ৰাইস কিমান লিটাৰ এইটো 237 লিটাৰ 237 লিটাৰ এইটো পাৰ্টতো সোমাব পাৰি না সোমাব পাৰিব তলত না হয় ওয়াও প্ৰাইস কিমান প্ৰাইস আপোনাৰ এনে 27,000 টকা বৰ্তমান ডিসকাউন্ট প্ৰাইস আছে 25,000 ডিসকাউন্টত আছে 25,000 না ওকে ঠিক আছে নেক্সট দেখুৱাই আছো আৰু আছে এফালে স্যামসাঙৰ এইটো কি হয় কিমান 20 বছৰৰ ওয়াৰেন্টি স্যামসাঙৰ এইটো 1 স্টাৰৰ পৰা 5 স্টাৰ ৰেটিংত যিমান ফ্ৰিজ আছে সব ইনভাৰ্টাৰ টেকনলজি ফ্ৰিজ এইটো ইনভাৰ্টাৰ টেকনলজি ফ্ৰিজ ওকে কোনো ধৰণৰ য'ত আপোনাৰ কারেন্ট আপোনাৰ ভোল্টেজ কম আছে মানে ভোল্টেজ নাই মিনিমাম ভোল্টেজ 90 বা 100 চলি থাকে ফেন নুঘূৰিলে আপোনাৰ ফ্ৰিজ চলাব পাৰিব ওকে প্লাস সোলাৰ থাকিলে সোলাৰ চলিব আচ্ছা প্লাস 20 ইয়ার্স ওয়ারেন্টি থাকিব কম্প্ৰেছৰৰ 20 বছৰৰ ওয়ারেন্টি থাকিব 1-2 বছৰৰ নহয় যে 1 বছৰৰ ওয়ারেন্টি থাকিব 1 বছৰ পিছত বেয়া হ'ব 1 বছৰতো আপোনালোকে সন্তুষ্ট হ'ব নালাগে 20 বছৰৰ ওয়ারেন্টি থকা ফ্ৰিজ ঠিক আছে প্ৰাইস কিমান এইটো 14,000 14,000 টকাত নিব পাৰিব কোন কোম্পানী 14,000ত ইমান অফাৰ দিয়া নাই যিমান স্কিম স্যামসাঙে আগবঢ়াইছে আপোনাৰ 1 স্টাৰ টেকনলজিত আপোনাৰ 20 বছৰ ওয়ারেন্টি প্লাস ইনভাৰ্টাৰ টেকনলজি প্লাস ষ্টেবিলাইজাৰ ফ্ৰী অপাৰেশন কোন কোম্পানীত দিয়া নাই দিলৈকে ওকে ঠিক আছে এটো দেখাই আছো এটো সেম মডেল আপোনাৰ সেম মডেল এটো সেম মডেল কালাৰটো বেলেগ কালাৰ বেলেগ এবিলাক অপচন আছে কালাৰ অপচন
এইটো ভল্টেজৰ হয় টাটা টাটাৰ প্ৰডাক্ট হয় টাটাৰ ফ্ৰিজ দেখুৱাই আছো টাটাৰ লক চিষ্টেমটো ধুনীয়া দিছে না লক চিষ্টেম ধুনীয়া দিছে টাটাৰ এইটো চাওক আপোনালোকে বহুত হেভি মানে প্ৰডাক্ট বহুত হেভি প্ৰডাক্ট না টাটা আৰু এটা অপচন আছে টাটা কোম্পানীত 2 ইয়াৰ ওয়ারেন্টি না টাটা 2 ইয়ার সার্ভিসিং ফ্রি আচ্ছা সব কোম্পানিত সার্ভিসিং এবছৰ ফ্রি টাটাত সার্ভিসিং 2 বছৰ ফ্রি আচ্ছা আৰু ওয়ারেন্টি কিমান 10 ইয়ার্স 10 বছৰ 10 বছৰৰ ওয়ারেন্টি আছে এইটো 10 ইয়াৰ ওয়ারেন্টি আছে প্ৰাইস কিমান আছে প্ৰাইস বৰ্তমান চলি আছে আপোনাৰ 15000 টকা কিন্তু ডিসকাউন্ট দিয়ে আপোনাৰ আহি যাব সিধা 12200 টকা 12200 টকাত পাই যাব গতিকে স্যামসাঙৰ এইটোটো দেখালো এইটো অপচন হয় কালাৰ অপচন স্যামসাঙৰ চেম্পুলৰ মাজত যদি লয় এইটো কিমান লিটাৰ হয় 20 বছৰৰ ওয়ারেন্টি 183 লিটাৰ 20 বছৰৰ ওয়ারেন্টি প্লাস ইনভার্টার কাম কারেন্ট হয় ন হয় এইটো ঠিক আছে প্ৰাইস কিমান ইয়াৰ 12500 টকা 12500 টকা আৰু আছে ইয়া ভল্টেজৰ আৰু টাটাৰ এইটো দেখালোই বাৰু সেম প্ৰাইস হ'ব স্যামসাঙৰ এইটো দেখাইছো এতিয়া আহো ওয়াশিং মেচিন এইটো কিমান লিটাৰ এইটো 7 কেজি 7 কেজি হয় না হয় 7 কেজিৰ কিমান প্ৰাইস হ'ব এইটো এলজি 7 কেজি হয় আপোনাৰ 18500 টকা আচ্ছা মানে 7 কেজি কাপোৰ ধুব পাৰিব হয় না 7 কেজি পানী ল'ব 7 কেজি কাপোৰ ধুব পাৰিব 7 কেজি কাপোৰ ধুব পাৰিব চাওক আপোনালোকে ভিতৰত দেখুৱাই দি আছে ওয়াশিং মেচিন ওয়ারেন্টি কেনেকুৱা ওয়ারেন্টি 10 ইয়ার্স 10 ইয়াৰ ওয়ারেন্টি আছে না প্লাস ইনভার্টার মডেল আচ্ছা টাইমার সিস্টেম আছে আপুনি টাইমার দি কাম চলাব পাৰিব টাইমাৰ দি কাম চলাব পাৰিব আপোনালোকে ধুনীয়াকে ওয়ান টাইম টু টাইম থ্ৰী টাইম কিমান বাৰ ওয়াশ আচ্ছা প্ৰাইস কিমান কৈছে ইয়াত 18500 টকা 18500 টকাত ওয়াশিং মেচিন নিব পাৰিব যদি আপোনালোকে 18500 টকা বা যিমান দাম সমূহ কোৱা হৈছে ফ্ৰিজৰ তেনেকুৱা যদি আপুনি নিব নোৱাৰে মূল টকা তেতিয়াহলে আপোনালোকে ফাইনান্সত নিব পাৰে ইয়াতে আৰু এইটো একেই হয় ন মডেল এইটো এটা আপোনাৰ নতুন মডেল আহিছে LG 5 star rating with black color okay jet spray technology okay এটা 24000 আহে আপোনাৰ 8 কেজি আচ্ছা এটা নিউ মডেল 2024 নিউ মডেলৰ ওয়াশিং মেচিন দেখুৱাই আছো চাওক আপোনালোকে 24 নিউ মডেল এইটো কিমান কেজি এইটো 8 কেজি 8 কেজি চাওক আপোনালোকে 24000 না 24000 আপোনালোকে নিব পাৰিব ঠিক আছে নেক্সট এইটো দেখুৱাই আছো এইটো স্যামসাঙৰ হয় স্যামসাঙৰ কিমান কেজি এইটো আচ্ছা এইটো 17000 টকা আহিব 17000 টকা আহিব না 17000 টকা 7 কেজি কাপোৰ ধুব পাৰিব এগুলো ফুললি অটোমেটিক আচ্ছা 7 কেজি কাপোৰ ধুতে কিমান টাইম লাগিব খুব বেছি 15 মিনিট 15 মিনিটত 7 কেজি ধুই শেষ কৰি দিব না আকৌ 7 কেজি দিব পাৰিব ঠিক আছে এইটো সেমি অটোমেটিক হয় এইটো 7 কেজি আপোনাৰ 12000 টকা আহি যাব 12000 টকা না সেমি অটোমেটিক ওয়ারেন্টি থাকিব 5 ইয়ার্স 5 ইয়ার্স ওয়ারেন্টি আৰু এইবিলাকৰ 10 ইয়ার্স 10 ইয়ার্স গতিকে 5 বছৰৰ ওয়ারেন্টি আছে এইটোত আৰু এইটো 10 বছৰৰ ওয়ারেন্টি আছে সেমি অটোমেটিক ঠিক আছে এতিয়া আকৌ আহি আছো ফ্ৰিজত এইটো ফ্ৰিজ আছে স্যামসাঙৰ এইটো দুই পাৰ্টা হয় ডাইৰেক্ট এইটো প্ৰাইস কিমান আছে এইটো স্যামসাঙৰ ডাবল ডোৰ এইটো প্ৰাইস আপোনাৰ আহি যাব 22500 টকা ডাবল ডোৰ না 22500 টকা না ঠিক আছে আমি আৰু দেখুৱাই আছো ভিতৰত আহক আপোনালোকে এইটো স্যামসাঙৰ এইটো ডাবল ডোৰ এইটো 22500 না এইটো আপোনাৰ 28500 টকা 28500 টকা এইটো বেলেগ নেকি আকৌ এইটো টেকনলজি বেলেগ না এইটো কিমান লিটাৰ হয় এইটো আপোনাৰ 236 লিটাৰ 236 লিটাৰ না 236 লিটাৰ চাওক আপুনি ঠিক আছে আৰু আছে ইয়া আপোনালোকে মানে যিকোনো কোম্পানীৰ ফ্ৰিজ লয় ইয়া LG ৰ দুই পাৰ্টা আছে ইয়াত সব দুই পাৰ্টা আছে স্যামসাঙৰ দুই পাৰ্টা আছে LG দুই পাৰ্টাৰ দাম কিমান LG দুই পাৰ্টা আহি যায় আপোনাৰ 25500 টকা আচ্ছা আৰু LG 26500 আচ্ছা ওয়ালপুলৰ এটা আছে আপোনাৰ ট্ৰিপল ডোৰ এইটো ট্ৰিপল ডোৰ এইটো মানে ট্ৰিপল ডোৰৰ যদি লাগে আকৌ ডাবল এইটো আছে এইটো ওপৰত আৰু এটা আছে আপোনাৰ ওকে ট্ৰিপল ডোৰ এইটো আপোনাৰ তিনটা ডোৰ থকা ফ্ৰিজ যদি আপোনাৰ লাগে নিব পাৰিব তিনটা ডোৰ ট্ৰিপল ডোৰ চাওক আপোনালোকে ঠিক আছে ইয়াৰ প্ৰাইস কিমান আছে এইটো কি দহি বনোৱাৰ নেকি না এইটো আইচ এইটো আচ্ছা ইয়াৰ প্ৰাইস কিমান আছে 27000 27000 টকা 28000 টকাত আপোনালোকে নিব পাৰিছে ট্ৰিপল ডোৰ গডৰেজৰ ডাবল ডোৰ কিমান 23500 টকা আচ্ছা আৰু 25500 টকা 25500 টকা না এইটো 25000ত পাই যাব ন গডৰেজ এইটো ওয়ারেন্টি কিমান এইটো ওয়ারেন্টি আপোনাৰ 10 ইয়ার্স 10 ইয়াৰ ওয়ারেন্টি না আজিকালি ডাবল ডোৰ ইনভাৰ্টাৰ চলাব পাৰিব আচ্ছা ডাবল ডোৰ ইনভাৰ্টাৰ চলাব পাৰিব ঠিক আছে এইটো দেখাই আছে আপোনালোকে আৰু আছে ইয়াৰ ভিতৰ পৰা দেখুৱাইছো এনেকৈ পাব সেম 25500 না 25500 আৰু ডিসকাউন্ট কৰি মেলি আহিব আৰু গিফট কিবা আছে গিফট আছে গতিকে প্ৰত্যেকটো মালত এটা গিফট আছে আচ্ছা LG ৰ এইটো ডাবল ডোৰ হয়
LG ৰ এইটো ডাবল ডোৰ হয় গতিকে সিঙ্গেল ডোৰ ডাবল ডোৰ ট্ৰিপল ডোৰ আপোনালোকে যি নিব বিচাৰে ৱাশ্বিং মেচিন হওক যেনেকুৱা দামৰ আপোনাৰ লাগে যেনেকুৱা বাজেটৰ লাগে তেনেকুৱা পাৰিব এনেকুৱা নহয় যে আপোনালোকে মইৰাবাৰীত নাপাব নগাঁও যাব লাগিব বা মৰিগাঁও টাউনত যাব লাগিব তেনেকুৱা নহয় আপোনাৰ মইৰাবাৰীতে দেখোন বহুত আছে গতিকে আপোনালোকে ইমান দূৰত নগৈ পেলাই ওচৰতে আপোনালোকে পাই আছে উইথ ফাইনেন্সতো নিব পাৰিব যদি আপোনাৰ হাতত পইচা কম থাকে ফাইনেন্স হৈ যাব গতিকে ফাইনেন্সৰ ব্যৱস্থাটো কওক যদি এইবিলাক ফেন বা মিক্সাৰ গ্ৰাইণ্ডাৰ বা ৰাইচ কুকাৰ এনেকুৱা ধৰণৰ যদি বস্তু টোটেল 10,000 টকাৰ লয় ফ্ৰিজ নলৈ পেলাই যদি এইবিলাক টোটেল 10,000 টকাৰ লয় তেতিয়াহ'লেও ফাইনেন্স হৈ যাব মানে 10,000 টকাৰ শ্বপিং কৰিব লাগিব এইবিলাক ফেনো আপোনালোকে ফাইনেন্সত নিব পাৰিব মানে 10,000 টকাৰ হ'ব লাগিব টোটেল এইটো ফেনো নিব পাৰিব আৰু এইটো কুলাৰ যদিও মানে এইটো কুলাৰ 12,000 টকা ডাঙৰটো ন আৰু এইটো কিমান এইটো 4,000 টকা ধৰক এইটো এটা ল'লে 4,000 টকাত আৰু আপোনালোকে এনেকুৱা ধৰণৰ ৰাইচ কুকাৰ ল'লে টোটেল 10,000 টকাৰ ল'লে 10,000 টকা আপোনাৰ হাতত নাই তেতিয়াহ'লে আপোনালোকে ফাইনেন্স কৰাব পাৰিব সেই 10,000 টকাৰ গতিকে আপোনাৰ ফাইনেন্স হ'ব ফাইনেন্স বুলি কিয় কৈ আছোঁ যে কি বেংকত হ'ব এক নম্বৰ কথা আপুনি বাজাজত পাব দুই নম্বৰ চেমচাঙৰ নিজাববীয়া ফাইনেন্স আছে তেওঁলোকে আপোনালোকে যদি এনে ধৰণৰ চেমচাঙৰ ফ্ৰিজ লয় তেতিয়াহ'লে আপোনালোকে চেমচাঙৰ ফাইনেন্সতে নিব পাৰিব আৰু এনেকুৱা নহয় যে 2-3 দিন ঘূৰিব লাগিব লোন কৰাওঁতে কিমান টাইম লাগিব 15 মিনিটত আপোনাৰ নামত লোন হৈ যাব 15 মিনিটত লোন কৰাই আপুনি ইয়াৰ পৰা সামগ্ৰী নিব পাৰিব ৱাশ্বিং মেচিন আৰু আমি ফ্ৰিজ দেখাইছোঁ এতিয়া আমি স্মাৰ্ট LED দেখাওঁ LED টিভি কিমান প্ৰাইচৰ আহে এটা 43 ইঞ্চি UHD আল্ট্ৰা HD 4K আচ্ছা কিমান প্ৰাইচ এটা আপোনাৰ আহিব 27,000 আচ্ছা এটা আমি থুলমূল এটা আভা দি আছোঁ চেমচাঙৰ এটা আছে এইটো 4K হয় এইটো 4K 3K নহয় ডাইৰেক্ট 4K আল্ট্ৰা HD UHD চাওক আপোনালোকে চেমচাঙৰ প্ৰাইচ কিমান আছে এইটো 50,000 টকাত নিব পাৰিব এটা থুলমূল আভা দিছোঁ আৰু গতিকে আপোনালোকে এচিও নিব পাৰিব এচি ধৰক আপোনাৰ 1 টন 1.5 টন 2 টন এচি ষ্টাৰ্টিং প্ৰাইচ আমাৰ 30,500 টকাৰ পৰা 30,500 পৰা এচি ষ্টাৰ্ট আছে আপ টু আপোনাৰ 70,000 টকালৈকে এচি আছে গতিকে আপোনালোকে এচি কিনিবলৈও বাহিৰত যাব নালাগে এচি কুলাৰ টিভি ফ্ৰিজ ৱাশ্বিং মেচিন বা মানে ইলেক্ট্ৰিক আইটেম বহুত পোৱা যায় ইয়াত